हेलो फ्रेंड्स, वेलकम टू माय चैनल पिंकीज डायरीज। आज मैं आपनलोकर बाबे लैसो गाहरी मांग माटि दालिर होइते बनुवा एटा रेसिपी। मांगखिनि बनाबर कारणे मैं भालदरे मांगखिनि धुई निमख हालधि आरु अलप नेमु सिपि बइल करि राखि थैछो। इया माटि दालिखिनि मैं एघंटा समय तियाइ राखिसिलु। एटा एटा कुकारत दि दिसु, चारि पाँचटामान सिटि मारि लम। अलप निमख दि दिम मैं इयात। आरो सब्जीखिनि बनाबर कारणे मैं नहरु आदा आरु जलकियाबुर खुन्दि लैछो, पाँचफोरन तेजपात आरु पियाज लैछो। मिठा तेल दि केराहि एखन गरम होबले राखि दिसिलु। इयात मैं एटा तेजपात आरु पाँचफोरनखिनि दि दिलु। एटा मिडियाम साइजर पियाज मैं होर होरके काटि राखिसिलु, पियाजखिनि दि दिम। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। হালধি পাউডাৰ দিছোঁ 1 টিস্পুন। এতিয়া বইল কৰি ৰখা মাংসখিনি দি দিলোঁ। মাংসখিনি বইল কৰিছিলোঁ যদিও মই 15-20 মিনিট সময় ভাজি ল'ম। ইয়াত এতিয়া মই জালুকৰ গুড়ি ব্যৱহাৰ কৰিছোঁ 1 টিস্পুন। নিমখ দিলোঁ টেষ্ট অনুসৰি দিব। নহৰু আদা আৰু কেঁচা জলকীয়া খুন্দি ৰাখিছিলোঁ, সেইখিনি দি দিলোঁ। ইয়াত এতিয়া মই 1 টিস্পুন শুকান জলকীয়াৰ গুড়ি দি দিছোঁ। কালাৰটো ভাল আহে তেতিয়া। মাংসখিনি 20 মিনিট সময় ধৰি মই ভাজি আছিলোঁ। এতিয়া মই ইয়াত মাটি দালিখিনি দি দিছোঁ, অলপ পানী দি দিছোঁ। এইখিনি এতিয়া মই 15-20 মিনিট সময় উতলাই ল'ম। চব্জিখন ধুনীয়াকৈ উতলি গৈছে। ইয়াত এতিয়া মই নৰসিংহ পাত দুটামান দি দিছোঁ। নৰসিংহ পাতৰ সলনি ধনিয়া পাতো ব্যৱহাৰ কৰিব পাৰে। মাটি দালিৰ সৈতে গাহৰি মাংস বনোৱা মোৰ হৈ গৈছে। আপোনালোকৰ এই ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ।